বোকাখাতত এক শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। কৰ্তব্যৰত অৱস্থাতে বিদ্যুৎস্পৃষ্ট হ'ল এজন বিদ্যুৎ বিভাগৰ কৰ্মচাৰী। বৃহস্পতিবাৰে সংঘটিত হৈছে এই ঘটনা। ঘটনাত গুৰুতৰভাৱে আহত হৈছে গোবিন্দ শৰ্মা নামৰ কৰ্মচাৰীজন। পথৰ কাষৰ বিদ্যুতৰ খুঁটাত উঠি কাম কৰি থকা অৱস্থাতে বিদ্যুৎস্পৃষ্ট হ'ল লোকজন। পাছত বিদ্যুতৰ খুঁটাতেই ওলমি ৰয় বিদ্যুৎ বিভাগৰ গোবিন্দ শৰ্মা নামৰ কৰ্মচাৰীজন। অৱশ্যে কথমপি প্ৰাণ ৰক্ষা পৰে গোবিন্দ শৰ্মাৰ। পাছত তেওঁক উদ্ধাৰ কৰি বোকাখাতৰ শ্বহীদ কমলামিৰি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। তাত মানে কোনো লাইন নাই, কাৰণ আমাৰ আজি গৰমে কাটিছে লাইনটো। আপোনাৰ 6টা বজাৰ পৰা 10টা বজালৈ লাইন কাটিছে বুলি আমাক তেখেতলোকে ইনফৰ্মেশ্যন দিছে, আৰু সেইমতে তাৰ উপৰিও আমি ইয়াত আমি আমাৰ যিটো যাৱতীয় আমি কাটিবলগীয়া আমি কাটি লৈছোঁ কণ্ট্ৰল ৰুমত। তাৰপৰা মানে কি হ'ল, তাত আমি জাম্পাৰটো কাটি পিনি এফালে লাইন এটা আমি শ্বিফটিং কৰিছিলোঁ। তেনেকুৱাতে কি হ'ল, আপোনাৰ কোনোবাই কাৰোবাৰ ঘৰ ডিজি ব্ৰেক মাৰি পেলাইনি লাইনটো মানে শ্বৰ্ট চাৰ্কিট মানে তাত ওপৰত লাগিছে, আৰু মানুহজন পৰি যোৱা নাই অলৰেডি, আপোনালোকে দেখিছেই বাকীখিনি মানে লাগি ধৰি আছিলে অকণমান দেৰি, কাৰণ কেলে তাৰ মানে টাচ হৈ গ'ল দুখন হাতত টাচ হৈ যোৱাৰ কাৰণে মানে মানুহজন মানে তাত হেৰি হৈ আছিলে। তাৰপিছত আমি নিজে আমি গাড়ী হেৰি কৰি পিনি নমাই পিনি হস্পিটেল লৈছোঁ, এতিয়া আকৌ জোখা দিলে। উল্লেখ্য যে কেইমাহমানৰ পূৰ্বে বিশ্বনাথত সংঘটিত হৈছিল অনুৰূপ ঘটনা। বিদ্যুতৰ খুঁটাত উঠি কাম কৰি থকা অৱস্থাত বিদ্যুৎস্পৃষ্ট হৈ প্ৰাণ হেৰুৱাইছিল এজন কৰ্মচাৰীয়ে। সেই একেই ঘটনা সংঘটিত হ'ল বোকাখাতত। কৰ্তব্যৰত অৱস্থাত কথমপি প্ৰাণ ৰক্ষা পৰিল এজন কৰ্মচাৰী। কৰ্তব্যৰত অৱস্থাতে বিদ্যুৎস্পৃষ্ট হ'ল কৰ্মচাৰীজন। গুৰুতৰভাৱে আহত হৈছে গোবিন্দ শৰ্মা নামৰ কৰ্মচাৰীজন, আৰু পাছত তেওঁ বোকাখাতৰ শ্বহীদ কমলামিৰি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ক্যাশ হয়েছে।